আৰু এই মুহূৰ্তৰ সেই খবৰ জনাই আছো প্ৰাক্তন ক্ৰিকেটাৰ গাভাস্কাৰক টপছেম চিমেণ্টৰ ব্ৰেণ্ড এম্বেচেডৰ মেঘালয় চিমেণ্টছ লিমিটেডৰ বিক্ৰী আৰু বিপণনৰ অধ্যক্ষ অনিল কাপুৰে এই কথা ঘোষণা কৰিছে লিটল মাষ্টাৰক ব্ৰেণ্ড এম্বেচেডৰ নিযুক্তি দি গৌৰৱ বোধ কৰিছে অনিল কাপুৰে প্ৰাক্তন ক্ৰিকেটাৰ গাভাস্কাৰক টপছেম চিমেণ্টৰ ব্ৰেণ্ড এম্বেচেডৰ ইতিমধ্যে ঘোষণা কৰা হৈছে মেঘালয় চিমেণ্ট লিমিটেডৰ বিক্ৰী আৰু বিপণনৰ অধ্যক্ষ অনিল কাপুৰে এই কথা ইতিমধ্যে ঘোষণা কৰিছে লিটল মাষ্টাৰক ব্ৰেণ্ড এম্বেচেডৰ নিযুক্তি দি গৌৰৱ বোধ কৰিছে অনিল কাপুৰে এইবাৰ টপছেম চিমেণ্টৰ ব্ৰেণ্ড এম্বেচেডৰ হ'ব প্ৰাক্তন ক্ৰিকেটাৰ গাভাস্কাৰ ইতিমধ্যে গাভাস্কাৰক ব্ৰেণ্ড এম্বেচেডৰ ঘোষণা কৰা হৈছে অনিল কাপুৰে এই কথা ঘোষণা কৰিছে আৰু লগতে অনিল কাপুৰে মন্তব্য কৰিছে যে লিটল মাষ্টাৰক ব্ৰেণ্ড এম্বেচেডৰ ইতিমধ্যে যিটো নিযুক্তি দিয়া হৈছে ব্ৰেণ্ড এম্বেচেডৰ নিযুক্তি দি গৌৰৱ বোধ কৰিছোঁ বুলি অনিল কাপুৰে মন্তব্য কৰিছে আৰু মেঘালয় চিমেণ্টছ লিমিটেডৰ বিক্ৰী আৰু বিপণনৰ অধ্যক্ষ হৈছে অনিল কাপুৰ আৰু আজিৰ দিনটোত সেই কথা ঘোষণা কৰিছে অনিল কাপুৰে প্ৰাক্তন ক্ৰিকেটাৰ গাভাস্কাৰক ইতিমধ্যেই টপছেম চিমেণ্টৰ ব্ৰেণ্ড এম্বেচেডৰ ঘোষণা কৰা হৈছে আৰু যিহেতু গাভাস্কাৰ এক বিশ্বজুৰি জনপ্ৰিয় ক্ৰিকেটাৰ আছিল এইবাৰ গাভাস্কাৰক টপছেম চিমেণ্টৰ ব্ৰেণ্ড এম্বেচেডৰ ঘোষণা কৰিছে অনিল কাপুৰে দিলীল মাষ্টাৰক ব্ৰেণ্ড এম্বেচেডৰ নিযুক্তি দি অনিল কাপুৰে গৌৰৱ বোধ কৰিছোঁ বুলি মন্তব্য কৰিছে এইবাৰ নতুন ব্ৰেণ্ড এম্বেচেডৰ হ'ব টপছেম চিমেণ্টৰ গাভাস্কাৰ প্ৰাক্তন ক্ৰিকেটাৰ গাভাস্কাৰক ইতিমধ্যেই টপছেম চিমেণ্টৰ ব্ৰেণ্ড এম্বেচেডৰ পতা হৈছে অনিল কাপুৰে ইতিমধ্যে এই কথা ঘোষণা কৰিছে।